মুকলি আকাশৰ তললৈ এপিএসসিৰ নিযুক্তিৰ কেলেংকাৰি ৰাকেশ পাল ৰাকেশ পালৰ বিৰুদ্ধে থকা আন তিনিটা গোচৰৰো জামিন অসম অসামৰিক পৰীক্ষাৰ নিযুক্তি কেলেংকাৰিৰ মূল অভিযুক্ত কাৰামুক্ত হল গুৱাহাটী উচ্চ ন্যায়ালয়ে কাৰামুক্ত ঘোষণা কৰিলে ৰাকেশ পালক মেধাবী আৰু আত্মবিশ্বাসী শিক্ষাৰ্থীক বঞ্চিত কৰি এপিএছচিত চাকৰি ৰমৰমীয়া বজাৰ চলোৱা ৰাকেশ পালক আজি মুক্ত আকাশৰ তললৈ অহাৰ বাট মুকলি কৰি দিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে 2016 চনৰ পৰা কাৰাগাৰত থকা ৰাকেশ পালৰ মুক্তিৰ লগে লগেই পুনৰ চিন্তিত হৈছে সাধাৰণ জনতা কুকুৰবাৰে কৃষি উন্নয়ন বিষয়াৰ চাকৰিৰ নামত ধন লোৱা সন্দৰ্ভত ভঙাগড় থানাত দাখিল কৰা গোচৰত উচ্চ ন্যায়ালয়ে জামিন আবেদন মঞ্জুৰ কৰিলে ৰাকেশ পালৰ উল্লেখযোগ্য যে এডিঅ' পদৰ প্ৰাৰ্থী দুজনৰ ভিতৰত বেদান্ত বিকাশ দাস নামৰ এজন প্ৰাৰ্থীৰ পৰা নিযুক্তিৰ বাবদ ৰাকেশ পালে লৈছিল 50,000 টকাৰ উৎকোচ উক্ত সময়ৰ এপিএছচিৰ অধ্যক্ষ ৰাকেশ পালক ধন দিয়াৰ কথা স্বীকাৰ কৰিছিল বেদান্ত বিকাশ দাসে অৱশ্যে ধন দিও চাকৰি নাপাই আনজন প্ৰাৰ্থী মৃগেন হালৈৰ বিৰুদ্ধে ভঙাগড় থানাত গোচৰ ৰুজু কৰিছিল বেদান্ত বিকাশ দাসে বেদান্ত বিকাশ দাসে মৃগেন হালৈৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছিল ভঙাগড় আৰক্ষীক ইয়াৰ পিছতেই তদন্তৰ প্ৰক্ৰিয়াত সোমাই পৰিছিল অসম লোকসেৱা আয়োগৰ তদানীন্তন অধ্যক্ষ ৰাকেশ পাল মন কৰিবলগীয়া যে 2022 চনৰ ডিচেম্বৰ মাহত বিশেষ ন্যায়াধীশৰ আদালতে ৰাকেশ পালৰ জামিন আবেদন সপ্তমবাৰৰ বাবে নাকচ কৰিছিল ইয়াৰ পূৰ্বে পালৰ জামিনৰ ক্ষেত্ৰত ষষ্ঠবাৰৰ বাবে বাধা আৰোপ কৰিছিল 22 চনৰ ছেপ্টেম্বৰ মাহত চাকৰিৰ বিনিময়ত নগদ ধন কেলেংকাৰীৰ বিশেষ ন্যায়াধীশৰ আদালতে পালৰ জামিন আবেদন সপ্তমবাৰৰ বাবে নাকচ কৰাৰ পিছতো আজি মুকলি আকাশৰ তললৈ অহাৰ বাট প্ৰশস্ত হ'ল কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে চাকৰি নামত ধনৰ লেনদেন কৰা ৰাকেশ পালৰ মুক্তিৰ লগে লগেই তেওঁৰ দ্বাৰা নিয়োজিত চাকৰিয়ালসকলৰ কি হ'ব সেই কথা 2016 চনৰ পৰা কাৰাবাস খাটি থকা পালে হঠাৎ জামিন লাভ কৰা প্ৰসংগই চিন্তিত কৰিছে সচেতন মহলত মন কৰিবলগীয়া যে অধিবক্তা মাথান ফুকনে চৰকাৰক প্ৰতিনিধিত্ব কৰি বিষয়টো সন্দৰ্ভত আদালতত তথ্য দাখিল কৰিছিল আৰু এই ঘটনাৰ বাবেই ছমাহৰ ভিতৰত তেওঁ বিচাৰ সম্পূৰ্ণ কৰিবলৈ নিম্ন আদালতলৈ নিৰ্দেশ দিছিল উচ্চ ন্যায়ালয়ে এই কথা সকলো উৰ পেলাই শুকুৰবাৰে ৰাকেশ পালক মুক্তি কৰি দিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে ব্যুৰ' ৰিপৰ্ট আসাম টকছ